গোয়ালপাড়ার বাকরি দাড়িদুড়ি তিলাপাড়ার রাজহুয়া পুখুরীত মাছ ধরা প্রতিযোগিতা চলছে। পুরনি বছরক বিদায় দি নতুন বছর সকলে লগে ভাগে এসাজ খাওয়ার উদ্দেশ্যে মাছ ধরা প্রতিযোগিতা চলছে, যত লগতে পশ্চিমবঙ্গ, মেঘালয়ের শিলং, উইলিয়ামনগর, তুরা, রিচুবেলা আদি ঠাইর প্রায় 500 শতাধিক লোকে মাছ ধরা প্রতিযোগিতা অংশগ্রহণ করেছে। পুখুরীর পাড়ত সৃষ্টি হয়েছিল এক নান্দনিক পরিবেশর। প্রতিযোগিতার উপহার হিসাবে প্রথম পুরস্কার 5 লাখ, দ্বিতীয়তে 2.5 লাখ আর তৃতীয়তে 1.5 লাখ টাকা, চতুর্থ পুরস্কার 70,000 টাকা, পঞ্চম পুরস্কার 30,000 টাকা আর বহুকেইটা নিচুকনি উপহারও যত বিতরণ করা হল। আমি দৃশ্য দেখাবলে চেষ্টা করছো সেয়া আর অধিক এই বিষয়টি সংক্রান্ত জানাব দৃশ্যও দেখাব আমাকে গোয়ালপাড়ার সাংবাদিক রিঙ্কু দাসে। আমি রিঙ্কুর ওসরে যাব। হয়, পুরোনা বছরক বিদায় দি নতুন বছর নিশার ভাগত যাতে পরিয়ালের সহিতে তৃপ্তিরে এসাজ সকলে ভালদরে খাব পারে তারপরে দেখা গেছে গোয়ালপাড়া জেলার দাড়িদুড়ি তিলাপাড়াত যে বরশী মারা প্রতিযোগিতা আয়োজন করেছে। আর এই বরশী মারিবলে জেলাখনের লগতে বিভিন্ন প্রান্তর পর ইয়াত লোক আহি পেলায় ভিড় করা পরিলক্ষিত হয়েছে। নিউজ18 অসম নর্থ ইষ্টর দর্শক দেখো আছো লোকে লোকারণ্য হয়ে পড়েছে যে দাড়িদুড়ি তিলাপাড়া যে রাজহুয়া পুখুরীত এই পুখুরীত ইতিমধ্যে যে বরশী মারা প্রতিযোগিতা ইতিমধ্যে আয়োজন করেছে। আর পুয়ারে পড়া দেখা গেছে লোকে লোকারণ্য হয়ে পড়েছে। আমি নিউজ18 অসম নর্থ ইষ্টর দর্শক দেখাই আছো গোয়ালপাড়া জেলার যে দাড়িদুড়ি তিলাপাড়ার পর দেখাই আছো কিছু লোক আছে কথা পাতি বিচার পুনে পানি তারা কোরপা আইসে আমি নই পালা সারা কেন মাছ পালে মাছ এটা পাইছো কনসলিউশনত আছে এটা কি হয় কিমান ডাঙর মাছ পালে 740 গ্রাম রাতেপুয়াই আইসো ফার্স্ট টাইম আইসো আমি 3টা বজাতে আইসো কোরপা মানুষ আইসে ইয়াতো বহুত জায়গার পর আইসে ইফালে টুরা ইফালে ননস্টেং শিলং ইফালে টুর এই কি কয় নোংাল সাইডর আইসে আর ইফালে টিকরিকিলা সাইডর আইসে ইফালে গোলাঘাট ইফালে পর আইসে বহুত ইনকা ভাগ লৈছে আর উত্তর পাড়ার পরা হয়েছে বহুত মানুষ আইসে পুখুরীত বহুত ডাঙর ডাঙর মাছ আছে মাছ রৌ কাতলা বোয়ালি এইবিলাক আছে আর এই ঠান্ডার কারণে না খায় নাকি মাছটো পালে নিশার ভাগত ভালকে এসাজ খাই ভাল লাগিব ভাল লাগিব হয় আর ডাঙরটো ফার্স্ট পুরস্কারটা পালে আর বেশি ভাল লাগিব কারণ এই নিউ ইয়ার কারণে অল্প পার্টি খাবার কারণে অল্প ভাল হব ধন্যবাদ। এয়া দেখা গৈছে যে বিভিন্ন অঞ্চলৰ পৰা ইয়াত যি বৰশী বুবলৈ এনেধৰণৰ লোক অহা পৰিলক্ষিত আমি দেখুৱাইছোঁ সুন্দৰ দৃশ্য বুলি ক'ব লাগিব। নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাইছোঁ পুৱাৰে পৰা দেখা গৈছে গোৱালপাৰা জিলাৰ যি দাড়িদুৰি তিলাপাৰা আজি ৰাজহুৱা পুখুৰীত এনেধৰণৰ যি বৰশী মাৰা প্ৰতিযোগিতা আয়োজন কৰিছে। আৰু এই বৰশী মাৰা প্ৰতিযোগিতা যোনে সকলোতকৈ ডাঙৰ মাছটো পাব এই প্ৰথম পুৰস্কাৰ লাভ কৰিব আমি পুনৰ ক'ব বিচাৰিছিলোঁ প্ৰথম পুৰস্কাৰ 5 লাখ টকা, দ্বিতীয় পুৰস্কাৰ 2.5 লাখ টকা, তৃতীয় পুৰস্কাৰ 1.5 লাখ টকা, চতুৰ্থ পুৰস্কাৰ 70,000 টকা আৰু পঞ্চম পুরস্কার 30,000 টাকা বলে ইতিমধ্যে জানিব পৰা গৈছে। সকলোৱে দেখা গৈছে বৰশীৰ এনে ধৰণৰ যি ৰাজহুৱা পুখুৰীত এনে ধৰণৰ মাছ মাৰিবলৈ অহা পৰিলক্ষিত হৈছে। কিছু লোক আছে কথা পাতি গৈছে কাছে মিণ্টি পাতিছে মাছ মিলা নাই মিলাই নাই মিলা মাছ কিনা বাজে আয়া আমলোক তো 4 বাজিছে আয়া ইধার বসে বসে 7 বাজি হৈ গিয়া আবি তক নাই পায়া নাই পায়া নিশ্চয়ভাৱে কোনোবাই যদি মাছ পাইছে কোনোবাই মাছ পোৱা নাই কিন্তু সকলোৱে কিন্তু এনেধৰণৰ যি আনন্দ ফূৰ্তি কৰি যি নতুন বছৰক আদৰিবলৈ দেখা গৈছে এনেধৰণৰ লোকে লোকাৰণ্য হৈ পৰিছে গোৱালপাৰা জিলাৰ দাড়িদুৰিৰ যি তিলাপাৰা ৰাজহুৱা পুখুৰীত। নতুন বছৰত এতিয়া মাছেই মাছ হৈ পৰিছে সকলোফালে, বিভিন্ন শাক পাচলিৰ লগতে বজাৰত এতিয়া উপলব্ধ হৈছে সৰু ডাঙৰ মাছ। ক'ৰ পৰা কিমান ডাঙৰ মাছটো অনা হৈছে, কিমান সতেজ আমি আপোনাক ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা দেখুৱাই যাবলৈ চেষ্টা কৰিম। ৰাজ্যৰ বিভিন্ন বজাৰৰ লগতে গুৱাহাটীৰ আমি দৃশ্য দেখুৱালোঁ, ইতিমধ্যে বলেনে আমাক দেখুৱালে উজান বজাৰত কিমান ডাঙৰ মাছ পাইছে আৰু মাছকেইটা ক'ৰ পৰা অনা হৈছে। বছৰৰ শেষৰটো দিন বুলি সকলোৰে মাজত এনেধৰণৰ ব্যস্ততা, পুৰণিক বিদায় দি নতুনক আদৰিবলৈ সকলো সাজু হৈছে, সকলোৰে মাজত উৎসৱ মুখৰ এক পৰিৱেশে বিৰাজ কৰিছে। আমি যোৰহাটলৈও যাম, তিনিচুকীয়ালৈও যাম, আপোনাক তাৰ পৰা পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিম আৰু সমান্তৰালকৈ গুৱাহাটীৰ পৰিৱেশো আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া আটাইতকৈ ডাঙৰ মাছটো কিনিবৰ কাৰণে হেতা পোৰা লগাইছে হয় কিন্তু দাম দেখি আৰু ভাগ ভাগ কৰি কেনেকৈ দুয়োগৰাকীৰ মাজত ভগাই ল'ব পৰা যায় তাৰো প্ৰস্তুতি চলিছে। তাৰ মাজতো গুণাগথা চলিছে বহু গ্ৰাহকৰ মাজত, বিক্ৰেতাসকলো ৰৈ আছে যাতে ডাঙৰ আটাইতকৈ ডাঙৰ মাছটো তেওঁৱেই বিক্ৰী কৰিব পাৰে। সকলোৰে মাজত সেয়াই চিন্তা চৰ্চা, দুদিন আগৰ পৰাই কথা বতৰা হৈ আছে ডাঙৰ মাছটো মই বিক্ৰী কৰিম বা ডাঙৰ মাছটো মই কিনিম। আমি আপোনালোকক পৰিৱেশ দেখুৱাবলৈ যাবলৈ চেষ্টা কৰিম অসমৰ বিভিন্ন প্ৰান্তৰ পৰা।
আর এই মুহূর্তত আমি যোরহাট আর তিনিচুকিয়া দুই ঠাইলে যাবলে বিচারিম। গৌতম বরা যোরহাটের সংযুক্ত হয়ে আছে, তিনিচুকিয়ার উপাসনা বড়ুয়া গোস্বামী আমার সঙ্গে সংযুক্ত হয়ে আছে। উপাসনা, প্রথমে আপনার ওসরলে আছো, পাছফালে দেখিছো বিরাট ডাঙর ডাঙর মাছ আছে, আপনার শেহতিয়াকৈ আমি জানিব বিচারিম এই বিষয়টি সংক্রান্ত কেনে ধরনের গ্রাহকের ভিড়, তেওঁলোকে কি কি বিচারিছে বজারলে আহি। হয় কৃপাঞ্জল, নিশ্চয়কৈ যেহেতু আজি সকলোৱে যেহেতু পুৰণি বছৰক বিদায় দি যেহেতু নতুন বছৰক আদৰাৰ যি প্ৰস্তুতি চলোৱা দেখা গৈছে, তিনিচুকীয়াবাসীৰ মাজতো দেখা গৈছে এক উখল মাখল পৰিৱেশ। এই মুহূৰ্তত মই তিনিচুকীয়াৰ ডেইলি বজাৰত উপস্থিত আছোঁ আৰু ডেইলি বজাৰ দেখা গৈছে সৰু মাছে ডাঙৰ মাছ লগতে মাংসৰে ভৰি পৰিছে। আচলতে এইখন বজাৰ বিখ্যাত বজাৰ ডেইলি বজাৰ। মোৰ সঠিক বৰ্তমান ইয়াৰ দৃশ্য দেখাইছে ডেইলি বজাৰ দৃশ্য, যে কেনেধৰণৰ উদুলি মুদুলি পৰিৱেশ। যিহেতু নিশাৰ ভাগত সকলোৱে নিজৰ ঘৰত এসাঁজ খাব সকলোৱে একেলগে মিলি, যিহেতু আজি 31 ডিচেম্বৰ, তার লগতে যেহেতু নতুন বছরক আদরিব আজি দেখা গেছে ব্যাপক প্রস্তুতি। তিনিচুকিয়ার বজারত যেহেতু ডাঙর ডাঙর মাছ আমি দেখাইছো কৃপাঞ্জল, সুন্দর এক পরিবেশ এই মুহূর্তত তিনিচুকিয়ার বজারত, যেহেতু রৌ চিতল ভকুয়াকে ধরে প্রায় 17-18 কেজির মাছ আজি আমি দেখাইছো তিনিচুকিয়ার বজারত। তিনিচুকিয়াবাসী আহিব পারিব, তেওঁলোকে ক্রয় করব পারিব, যেহেতু পুয়ার ভাগর প্রায় যেহেতু সকলে এনেদরে ব্যস্ত হয়ে পড়ছে, গ্রাহক সকল ব্যস্ত হয়ে পড়ছে, তার লগত দেখা গেছে যে ব্যবসায়ী সকল আছে তেওঁলোকে পুয়ার ভাগর প্রায় তেওঁলোকে এনেদরে নিজের নিজের দোকানত বিপণী সমূহত এনেদরে যেহেতু গুড়িজানের যেহেতু তিনিচুকিয়াতে বিশ্ববিখ্যাত গুড়িজান ব্রহ্মপুত্রর ফ্রেশ মাছ আজি উপলব্ধ হব। নিশার ভাগত যেহেতু সকলে লগে ভাগে মিলে এসাঁজ খাব, তার লগতে যেহেতু উপলব্ধ হব। উপাসনা বড়ুয়া গোস্বামী, আটাইতকৈ ডাঙর মাছ তো কোরপর আহিছে, কিমান দাম, কোনে কিনিছে, আমি আপনার ওসরলে আহিম সেই প্রশ্নটা লৈ। কিন্তু এইবার গৌতম বরার ওসরলে যাব বিচারিম। গৌতম বরা, আপনি কত উপস্থিত আছে, কোনখন মাছের বজারত আছে উপস্থিত, আর আমাক পরিবেশ দেখাওক, আটাইতকৈ ডাঙর মাছ তো কোরপর আহিছে, কিমান টাকাত ক্রয় করেছে, কিমান টাকাত বিক্রয় হব, এটা সেখানে সবিশেষ জানিব বিচারিম গৌতম। হয় নিশ্চয়কৈ কৃপাঞ্জল, দুটা কথা, যে নববর্ষৰ যি পার্টি অনুষ্ঠিত হয় তা সেই পার্টি সমূহত কিন্তু মাছতকে চাহিদা বৃদ্ধি হয় মাংসর, অর্থাৎ হাঁহ পাৰ কুকুৰা ছাগলী মাংস আর গাহৰি মাংসর চাহিদা ব্যাপকভাবে বৃদ্ধি পায়। আর আমি দেখাইছো যে যোৰহাটৰ এখন অস্থায়ী মাছৰ বজাৰ, কিন্তু মূল মাছৰ বজাৰখন ভাঙি পেলোৱা হৈছে, নতুনকৈ নিৰ্মাণ কৰা হ'ব, আৰু ইয়াতো আমি গ্ৰাহকৰ সিমান ভিৰ বৰ্তমান দেখিবলৈ পোৱা নাই। আৰু ইয়াত যদি মাছৰ কথাও আপুনি আমি দেখাওঁ যে মাছৰ সংখ্যাও আপোনাৰ বহু কম, আৰু কিয়নো চালানী মাছেৰে ভৰি আছে, আৰু যিসমূহ লোকেল মাছৰ বিক্ৰেতা সেইসকল বিক্ৰেতাই ফুটপাথৰ কাষত বা তেনেধৰণৰ, যিহেতু এখন মাছৰ বজাৰখন বৰ্তমান যোৰহাটৰ হৈ নুঠাৰ বাবে এই সমস্যাটো দেখা দিছে, আৰু ইয়াত আমি অতি সীমিত সংখ্যক মাছ আমি ইয়াতে দেখিবলৈ পাইছোঁ। আৰু তাৰ বিপৰীতে যোৰহাটৰ বিভিন্ন অঞ্চলত যিসমূহ অস্থায়ী ফুটপাথৰ কাষত মাছৰ দোকান থাকে সেইসমূহত আমি চালে হয়তো মাছ দেখা পাম, কিন্তু তাৰ বিপৰীতে মাংসৰ দোকানত গ্ৰাহকৰ ব্যাপক ভিৰ আমি দেখিবলৈ পাইছোঁ। আৰু আজি চাগে ভালকৈ এসাঁজ খাব, ভালকৈ এসাঁজ মানে নতুন বছৰ বুলি নহয়, ঘৰুৱাকৈ এটা গোটেই পুৰণা মানুহখিনি বংশ মানুহখিনি মাতি পেলাই একেভাগে দিনতে খাম, ৰাতি নহয় খাম বুলি ভাবিছোঁ। সেইকাৰণে দাম বেছি পাইছে নেকি? দাম বাজি হয় অকণমান বাঢ়িছে, অকণমান নতুন বছৰ সবৰে মানে চাহিদা বাঢ়ি যোৱাৰ লগে লগে দামটো অকণ বঢ়া যেন লাগে, কিন্তু উপায় নাই, বজাৰত সব বস্তু দাম বাঢ়িছে, যেতিয়া আমি যিমান পৰা দাম দৰ কৰি বস্তু কিনিবলৈ চেষ্টা কৰিছোঁ। কি ল'লে আপুনি? বাহু মাছ এটা ল'লোঁ। গৌতম বৰা, আপুনি অকণমান সময় লাইনতে থাককচোন, ইতিমধ্যে ডাঙৰ মাছটো সাজু কৰি চাগে উপাসনা ৰৈছে, উপাসনা আপোনাৰ ওচৰলৈ আহিছো, পালেনে? হয় কৃপাঞ্জল, আমি দেখাইছোঁ আচলতে তিনিচুকীয়াৰ বজাৰত, মই দেখাইছোঁ এই মুহূৰ্তত এই ভকুৱা মাছ, আচলতে দেখা গৈছে যে ভকুৱা হওক বা ৰৌ হওক সকলোৱে ভৰি পৰিছে। আৰু 18 কেজিৰ আজি এইটো মাছ আমি ক'ব লাগিব, 18 কেজি ওজনৰ এই মাছ তিনিচুকীয়া বজাৰত বৰ্তমানলৈকে দেখা গৈছে আটাইতকৈ ডাঙৰ, কিন্তু ইয়াৰ পিছত হয়তো আৰু আহিব, কিয়নো আহি থাকে, যিটো তিনিচুকীয়া ডেইলি বজাৰখন বিখ্যাত বজাৰ। আৰু এই মুহূৰ্তত যিটো মোৰ লগত গ্ৰাহক আছে, মই তেওঁলোকৰ লগত কিছু কথা পাতিবলৈ যত্ন কৰিম এই মুহূৰ্তত কৃপাঞ্জল। দাদা, যিটো লগে ভাগে সকলোৱে আজি নিশা এসাঁজ খাব পিকনিক, আপোনালোকে কৰিছে নাই ঘৰত? সেইটো কৰিম বুলি মাছ ল'ব আহিলোঁ, মাংস ল'ম। তাৰপিছত এইটো নতুন বছৰৰ কাৰণে একচুৱেলি কি হয়, 31 ডিচেম্বৰ আমি মানে 15 দিন আগৰ পৰাই হেৰি কৰোঁ, তো এই নতুন বছৰত পিকনিক খাম বুলি আজি প্ৰথম দিনাখন হয়, আজি খাম বাৰু ফেমিলিৰ লগতে। আজি সেই বাহুটো চিন্তা কৰি আছোঁ, সেইটোৱে ল'ম, ডাঙৰটো সবতকৈ ডাঙৰ আছে, সেইটোৱে ল'ম বুলি ভাবিছোঁ। দামটো কেনেকুৱা পাইছে? এইটো 350 কিলো ক'লে, 1 কেজি 350 ক'লে, সেইটোৱে ল'ম বুলি ভাবিছোঁ। আৰু মাংস লৈছে নাই? মাংস ল'ম, মাংস ল'ব আছে, মাংসও ল'ম। তাৰপিছতে মাংস আছে আৰু হেৰি আছে, আপোনাৰ কি কয়, বাকীখিনি আছে বাৰু, বহুতখিনি আছে নতুন বছৰত হেৰি খাবৰ কাৰণে, তাৰপিছত ল'ৰা ছোৱালীৰ লগতে
পুৱাৰ ভাগৰ পৰা এই আৰম্ভ হৈছে আসলে বজাৰ কব লাগিব যেটো তিনিচুকীয়াত প্ৰতিকূল বতৰ নিশাৰ ভাগত বৰষুণ কিছু আমি দেখিবলৈ পাইছিলোঁ বৰষুণ হৈছিলে পুৱাৰ ভাগতো কিছু বৰষুণ হৈছিলে কিন্তু এতিয়া যিহেতু দেখা গৈছে বৰষুণ কমিছে তাৰ বাবে দেখা গৈছে যে লাহে লাহে তিনিচুকীয়াবাসী ৰাইজ আহি আছে কিয়নো লৈ থাকিব তেওঁলোকে এনেদৰে যিটো দিনৰ পুৱাৰ ভাগৰ পৰা যিটো এনেদৰে বজাৰলৈ বহিছে আৰু আটাইতকৈ ডাঙৰ মাছ হয়তো আৰু আহিব পাৰে কিয়নো দিনযোৰা যিহেতু তেওঁলোকে এনেকৈ চলি থাকে আচলতে বহুতে পুৱাৰ ভাগত আহিব নোৱাৰিব পাৰে কিন্তু লাহে লাহে আহি থাকিব আৰু সকলোৱে কামনা কৰিছে আচলতে গ্ৰাহকৰ যেনেকুৱা ভিৰ দেখিছোঁ তাৰ লগতে ব্যৱসায়ীসকলো দেখিছোঁ তেওঁলোকে নিজকে নিজে বৰ্তমান প্ৰস্তুতি চলাইছে আচলতে দেখিছোঁ আমি ইতিমধ্যে দা ধাৰ কৰি আছে দিনটোলৈ সময় আছে বহুতো মাছ কাটিব লাগিব সাজু হৈছে তেনেকৈ গৌতম বৰা আপোনাৰ ওচৰলৈ আহিছোঁ আপুনি কৈছে আপুনি য'ত উপস্থিত আছে তাত মাংসহে বেছিকৈ বিক্ৰী কৰা হৈছে আমি মাংসৰো পৰিৱেশ আপোনাৰ পৰা চাব বিচাৰিম লগতে কথাও পাতিব বিচাৰিম অকণমান খেৰেঙা কিন্তু পৰৱৰ্তী সময়ত নিশ্চয়কৈ আৰু গ্ৰাহকৰ ভিৰ বাঢ়িব হয় নিশ্চয়কৈ মই প্ৰথমে মাছকেইটা দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াত আমি ডাঙৰ ডাঙৰ মাছ কেইবাটাও দেখিছোঁ বাহু মাছ দেখিছোঁ ৰৌ দেখিছোঁ চিতল দেখা পাইছোঁ আৰু যদি দামখিনি যদি জানিব পাৰোঁ মই জানিব বিচাৰিম কিমান কেজি কিমান ওজন কিমান হ'ব দাম কেনেকৈ 12 কেজিমান আছে চিতল 12 কেজি 12 কেজি আছে 1200 পৰা 1000 কেজি 1000 কেজি 1000 আৰু এই বাহুটো কিমান আছে বাহুটো এইটো 12 কেজি আছে ক'ৰ হয় এই লোকেল বাহুটো কৃপাঞ্জল এটা 12 কেজি আৰু চিতলটো কিমান কৈছিলে 12 কেজি চিতলটো 12 কেজি আৰু বাহুটো 12 কেজি 12 কেজি ওজনৰ বাহু আৰু 12 কেজি ওজনৰ চিতল দাম 1200 আৰু 1000 তেওঁলোকে কৈছে আমি ইয়াৰ বিপৰীতে ম্যানমাৰৰ মাছ আহিছে ম্যানমাৰৰ মাছেও মাছেৰেও কৃপাঞ্জল বজাৰ ভৰি পৰিছে আৰু আমি পাচলি বজাৰখন দেখুৱাই ল'ব বিচাৰিছোঁ ইয়াত কিন্তু ভিৰ দি বাট নোপোৱা এটা অৱস্থা আমি দেখিবলৈ পাইছিলোঁ এয়া চাওক কৃপাঞ্জল যে যোৰহাট নগৰৰ মাজমজিয়াৰ যিখন মূল পাচলি বজাৰ আছে সেই পাচলি বজাৰখনত এনেধৰণৰ পৰিৱেশ আৰু আজি বহু ভিৰ আমি দেখা পাইছোঁ 31 ডিচেম্বৰৰ উৎসৱৰ বাবে সকলোৱে বজাৰ কৰিবৰ বাবে ওলাই আহিছে আৰু দাম কেনেকৈ পাইছে মই জানিব বিচাৰিম এগৰাকী গ্ৰাহক আছে হয়তো আজি নিশাৰ পাৰ্টিৰ কাৰণে কিনিছে দাম কেনেকুৱা পাইছে দামটো ঠিকে আছে কাৰণ মাছ ল'লোঁ বাহু মাছ ল'লোঁ 300 দুই কেজি ল'লোঁ আৰু এই জাতিলাওটো লৈছোঁ আৰু মটৰ চটৰ এইবিলাক ল'মগৈ তেনেকৈ বহুত ঠিকে পাইছোঁ ধন্যবাদ জনাইছোঁ আৰু আমি কৃপাঞ্জল আপুনি কোৱাৰ দৰে যদি নিশ্চয় যোৰহাটবাসীয়ে সকলো দাম ঠিকে পাইছে আজি খাবলৈও তেওঁলোক সাজু হৈছে আৰু এইবাৰ যদি আকৌ তিনিচুকীয়ালৈ যাব বিচাৰোঁ তিনিচুকীয়াৰ পৰিৱেশ আমি উপাসনাৰ পৰা চাব বিচাৰিম উপাসনা শেহতীয়া আৰু কি দেখিছে আপুনি ওচৰে পাজৰে হয় কৃপাঞ্জল আমি এতিয়া বৰ্তমান যিটো মাছ বজাৰ আছিলোঁ মাংসৰ বজাৰত আমি অকণমান যাবলৈ যত্ন কৰিম যিহেতু পোনে পোনে মাংসৰ বজাৰলৈ আমি যাম এই মুহূৰ্তত কিয়নো যেনে যিটো 31 আজি সকলোৱে যিহেতু 31 ডিচেম্বৰ ৰাতি যিহেতু লগে ভাগে নিশা সকলোৱে খাব ঠিকৰে মাংসৰ চাহিদাও আমি বৰ্তমান দেখিবলৈ পাইছোঁ কেৱল বাছে নহয় যিটো তিনিচুকীয়াৰ এখন বিখ্যাত বজাৰ বুলি ক'ব পাৰিম ইতিমধ্যে ডেইলী বজাৰ আৰু ডেইলী বজাৰ দেখা গৈছে বৰ্তমান মাংসৰো চাহিদা আছে যিটো বৰ্তমান যিটো প্ৰতিকূল বতৰ কৃপাঞ্জল এতিয়া লাহে লাহেহে গ্ৰাহক অহা আৰম্ভ হ'ব কিন্তু এই মুহূৰ্তত মই দেখাইছোঁ তিনিচুকীয়া ডেইলী বজাৰ দৃশ্য আচলতে এক এই মুহূৰ্তত যিহেতু এক সুন্দৰ পৰিৱেশ এই মুহূৰ্তত দেখাইছোঁ সকলোৱে ব্যস্ত হৈ পৰিছে আচলতে এতিয়া বৰ্তমান দেখাব বিচাৰিম যিহেতু দেখাইছোঁ ব্যৱসায়ীসকল কেনেদৰে পুৱাৰ ভাগৰ পৰা তেওঁলোকে আজি বস্তুকেইটা ক্ৰয় কৰিবলৈ আহিছে কি তেওঁলোকে যিটো বিভিন্ন ধৰণৰ মাংস ইতিমধ্যে তিনিচুকীয়াৰ ডেইলী বজাৰত উপলব্ধ হ'ব আচলতে মই দেখুৱাইছোঁ ব্যৱসায়ীসকলৰ ব্যস্ততা আচলতে পুৱাৰ ভাগৰ পৰা তেওঁলোকে এনেদৰে ব্যস্ত হৈ পৰিছে মই আৰু কিছু ব্যৱসায় যিটো মোৰ লগত আমি পৰৱৰ্তী সময়ত আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম ইতিমধ্যে আপুনি দেখুৱালে মাংস আৰু মাছৰ বজাৰখন আৰু শাক চব্জিৰ বজাৰখন আৰু লগতে মাছৰ মাংসৰ বজাৰো আমি যোৰহাটৰ পৰা চালোঁ যোৰহাট আৰু তিনিচুকীয়াৰ পৰিৱেশ আপোনালোক দুয়োগৰাকী দেখুৱালে দুয়োগৰাকীক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত আকৌ আপোনালোকৰ জৰিয়তে পৰিৱেশ চাম যোৰহাটৰ হাতীশালত গঁড়ৰ আতংক
কাকজনৰ পৰা খেতি পঠিওৱা এটা গঁড় পুনৰ উভতি আহিল হাতীশাললৈ। হাতীশালৰ পথাৰত গৰু ছাগলীলৈ চঁচা লৈছে গঁড়টোৱে। গঁড় খেদাৰ চেষ্টা কৰিছে স্থানীয় লোকে। সম্প্ৰতি বন বিভাগ উপস্থিত হোৱা নাই সেই স্থানত। শেহতীয়াকৈ আহিছে এইটো খবৰ আকৌ এবাৰ জনাবলৈ চেষ্টা কৰিছো। যোৰহাটৰ হাতীশালৰ পৰা আৰু এই গঁড়টো, যিটো গঁড়ৰ কালিৰো আমি দেখুৱাইছিলোঁ সেই খবৰটো, গঁড়ৰ আতংকই দেখিবলৈ পোৱা গৈছে। কাকজনৰ পৰা খেতি পঠিওৱা এটা গঁড় পুনৰ উভতি আহিছে হাতীশাললৈ। হাতীশালৰ পথাৰত গৰু ছাগলীলৈ চঁচা লৈছে গঁড়টোৱে এতিয়া। গঁড় খেদাৰ চেষ্টা কৰিছে স্থানীয় লোকেহে। বন বিভাগৰ লোক এতিয়ালৈকে উপস্থিত হোৱা নাই। তেওঁলোকক খবৰ দিয়া হৈছে কিন্তু এতিয়ালৈকে তেওঁলোক গৈ উপস্থিত হোৱা নাই। তিয়কৰ পৰাই আমি দেখি আছিলো কাৰি এটা পৰিৱেশ। ইতিমধ্যে গোধন এটাক নিধন কৰিছিল, খেতি খেতি গৈ সেই এটা গৰু নিধন কৰা আমি খবৰ দেখুৱাইছিলোঁ। তাৰ পাছত আকৌ আজিও সেই গঁড়টোৱে এনেধৰণৰ উপদ্ৰৱৰ সৃষ্টি কৰিছে। থেটুৱাই লগা যাৰ তাৰ মাজতে পুৱাই পুৱাই গঁড়ৰ আতংক ৰাইজে খেদিবলৈ চেষ্টা কৰিছে, কিন্তু তেওঁলোকে এতিয়ালৈকে সক্ষম হোৱা নাই। বন বিভাগৰ লোক আহিব বুলি তেওঁলোকে অপেক্ষা কৰিছে। বন বিভাগৰ লোকক খবৰ দিয়া হৈছে, এতিয়ালৈকে তেওঁলোক উপস্থিত হোৱা নাই। এক্সক্লুচিভলি ফাৰ্ষ্ট আমি নিউজ এইটিনত দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেইটো খবৰ। যোৰহাটৰ হাতীশালত এনেধৰণে গঁড়ে আতংকৰ সৃষ্টি কৰিছে। পথাৰত গৰু ছাগলীলৈ চঁচা লৈছে। ৰাতিপুৱাই এৰাল দিবলৈ গৈছিল গৰু ছাগলী, তেনেকুৱা সময়তে প্ৰত্যক্ষ কৰিছে স্থানীয় লোকে যে গৰু ছাগলীসমূহলৈ চঁচা লৈছে। কালিৰ যিটো ঘটনা, আজিও একেধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছে। ৰাইজৰ মাজত এয়া দৌৰা দৌৰি লাগিছে, কিন্তু গঁড়টো খেদিবলৈ চেষ্টা কৰিছে। পৰ্যাপ্ত পৰিমাণৰ তেওঁলোকৰ হাতত সমল নাই যে গঁড়টো খেদি পঠিয়াব পৰা যাব, কিন্তু এই মুহূৰ্তত বন বিভাগলৈ তেওঁলোকে অপেক্ষা কৰিছে। পুৱাৰ সময়, এইখিনি সময়ত কুঁৱলী পৰি থকাৰ সময়, বন বিভাগো আহি আছে নিশ্চয়কৈ। পৰৱৰ্তী সময়ত আমি জনাবলৈ চেষ্টা কৰিম বন বিভাগৰ লোকে উপস্থিত হৈ কি ধৰণে এই গঁড়টোক খেদি পঠিয়াবলৈ চেষ্টা কৰিছে। কিন্তু হাতীশাললৈ আকৌ গঁড়টো উভতি আহিছে। খেদি পঠিয়াবলৈ চেষ্টা কৰাৰ পাছত পুনৰবাৰ হাতীশালৰ পথাৰত গৰু ছাগলীলৈ এনেকৈ আহি চঁচা লৈছে। দুটা গঁড় আছিল, এটা গঁড়ক এই মুহূৰ্তত প্ৰত্যক্ষ কৰিব পাৰিছে লোকসকলে, স্থানীয় লোকে, কিন্তু আন এটা গঁড় এতিয়ালৈকে দৃশ্যমাদিত হোৱা নাই। শুকুৰবাৰে কাকজনৰ পৰা খেদি পঠোৱা হৈছিল এইটো গঁড়, আৰু আজি এনেধৰণে গঁড়টোৱে আকৌ পথাৰলৈ আহি পোহনীয়া গৰু ছাগলীলৈ চঁচা লোৱা দেখিবলৈ পোৱা গৈছে। আক্ৰমণাত্মক হৈছে। আমি কিছু সময়ৰ আগতে দেখুৱাইছিলোঁ কাজিৰঙাৰ এটা পৰিৱেশ কেনেকৈ আক্ৰমণাত্মক হৈছে। এইবাৰ মুক্ত মনে এনেকৈ গঁড়টো ঘূৰি আছে, জনাঞ্চলত প্ৰৱেশ কৰিছে, পথাৰত আহিছে, পথাৰলৈ আহি খেদি হাতীশালত এনেধৰণে গঁড়টোৱে হাতী আৰু গঁড় এনেধৰণে বিচৰণ কৰা দেখিবলৈ পোৱা গৈছে বনাঞ্চলৰ পৰা জনাঞ্চলত আহি। আজি এয়া এটা গঁড়টোক ইতিমধ্যে তিয়কৰ হাতীশালত উপদ্ৰৱৰ সৃষ্টি কৰিছে, সন্ত্ৰাসৰ সৃষ্টি কৰিছে। ইয়াৰে সতে সামৰিছোঁ। গুড মৰ্ণিং 18, নমস্কাৰ।